নমস্কাৰ বন্ধুসকল, এইচ কিটচেনলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আমি আপোনালোকৰ কাৰণে লৈ আহিছোঁ খুব ধুনীয়া আলু চাটৰ ৰেচিপি এটা। তো আহকচোন চাওঁ ভিডিঅ'টো। তো আমি প্ৰথমতে লৈ লৈছোঁ এইখিনি বইল কৰি থোৱা আলুখিনি আমি সৰু সৰুকৈ কুটি লৈছোঁ। তাৰপিছত এইখিনি আমি তিয়াই থোৱা বুট, আমি গোটেইখিনি নলওঁ, আমি অলপমান ল'ম। আমি 2টা আলু লৈছোঁ আৰু সেই হিচাপত আমি পৰিমাণখিনি দিছোঁ। তাৰপিছত এইখিনি আমি এটা মিডিয়াম সাইজৰ পিঁয়াজ সৰু সৰুকৈ কাটি থৈ দিছিলোঁ, তো পিঁয়াজখিনি দি দিছোঁ। তাৰপিছত 2টা কেঁচা জলকীয়া, আমি গোটেইখিনি দিয়া নাই। তাৰপিছত এয়া লৈছোঁ আমি কেঁচা আম, একদম মিহি মিহিকৈ কাটি লৈছোঁ। তাৰপিছত এইখিনি লৈছোঁ আমি পদিনা দিলে এটা খুব ধুনীয়া ফ্লেভাৰ আহে, গতিকে আমি পদিনাখিনি দিছোঁ। এইখিনি লৈছোঁ আমি মান ধনিয়া, আমি সৰু সৰুকৈ কাটি লৈছোঁ। তাৰপিছত এইখিনি আদা, মিহি মিহিকৈ কাটি লৈছোঁ আদাখিনিও। এইখিনি দিছোঁ আমি চাট মছলা, ৰেড চিলি পাউডাৰ, আৰু এয়া দিছোঁ অলপ জিৰা। তাৰপিছত এয়া তিয়হখিনিও আমি সৰু সৰুকৈ কাটি লৈছোঁ। এইখিনি নেমুৰ ৰস প্ৰায় 1 চামুচ লৈছোঁ ডাঙৰ চামুচেৰে, আৰু শেষত দিছোঁ নিমখ। তাৰপিছত এই গোটেইখিনি আমি খুব ধুনীয়াকৈ মিক্স কৰিম। ভালদৰে মিক্স কৰি ল'ব, বহুত বেছি একো দিব নালাগে, জাষ্ট এই ধৰণে আপোনালোকে মিক্স কৰিব, খুব ভাল লাগে। এনেকুৱা ধৰণে আপোনালোকে বনাই আবেলি টাইমত খাব পাৰে। আৰু আমটো দিয়াৰ এটা কাৰণ অলপ টেঙা টেঙা ভাৱ এটা আহে, আৰু লগতে আমি নেমুৰ ৰস দিছোঁ, গতিকে একদম টেঙা জ্বলা তেনেকুৱা ধৰণৰ এটা টেষ্ট পোৱা যায়, গতিকে বহুত ভাল লাগে। তো এই ধৰণে আপোনালোকে বনাই খাব পাৰে ঘৰতে। তো এইখিনি আমি ভালদৰে মিক্স কৰিছোঁ, আৰু মিক্স কৰাৰ পিছত এই ধৰণে আমি প্লেট এখনত ওলাই লৈছোঁ। প্লেটখনত দি লৈছোঁ। আপোনালোকে যদি বেছি মানুহৰ কাৰণে, আমি জাষ্ট 2জন মানুহৰ কাৰণে বনাইছোঁ, গতিকে 2টা আলু লৈছোঁ মাত্ৰ, তো আপোনালোকে বেছিকৈও ল'ব পাৰে। তো ইয়াৰ পিছত আমি ইয়াতে দি দিছোঁ অকণমান ভুজিয়া, আপোনালোকে যিকোনো ধৰণৰ ভুজিয়া ল'ব পাৰে। তাৰপিছত ইয়াতে দি দিছোঁ এইখিনি ডালবুট। আৰু এই ধৰণে আমি আজি আলু চাট ৰেচিপিটো বনাইছোঁ। বহুত ভাল লাগে আৰু বহুত টেষ্টি হয়, আপোনালোকে এই ধৰণে বনাই খাব। আৰু বহুতে ইয়াত চচ দিয়ে, বিলাহী যিটো টমেটো চচ, গতিকে আপোনালোকে টমেটো চচ দিব পাৰে যদি জ্বলাটো অলপ কমকৈ আৰু মিঠাকৈ অলপ খাব খোজে। আমি দিয়া নাই, গতিকে এনেকুৱা ধৰণে আপোনালোকে আবেলি টাইমত আপোনালোকে যদি এনে ফ্ৰী থাকে, কেতিয়াবা খাব মন যায় জ্বলা বা টেঙা ধৰণৰ, তেনেকুৱা ধৰণে আপোনালোকে বনাই খাব পাৰে। ভিডিঅ'টো চাই কেনেকুৱা লাগিল আপোনালোকে কমেণ্ট কৰি জনাব। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে কাষতে থকা বেল আইকনটো দবাই দিব, যাতে আমাৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকৰ তাত পোনপ্ৰথমে গৈ পায়। তো আজিলৈ সামৰিছোঁ, পুনৰ লগ হ'ম নতুন এটা ভিডিঅ'ৰ সৈতে। ধন্যবাদ।